মধুৰ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ তৰফৰ পৰা তিনিচুকীয়া আঞ্চলিক সমিতিৰ উদ্যোগত দেখা পোৱা গৈছে তিনিচুকীয়াৰ ঐতিহাসিক নপুখুৰী পাৰ্কত দেখা পোৱা গৈছে এনেদৰে মটকৰ যি পৰম্পৰা গছতলৰ বিহু এনেদৰে জীয়াই ৰাখিবলৈ যত্ন কৰিছে যিসকল মটক জনগোষ্ঠীৰ লোক অসমৰ এক অন্যতম জনগোষ্ঠী যি মটক জনগোষ্ঠী বুলি ক'ব লাগিব আৰু এই যি মুহূৰ্ত আমি দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ সকলোৱে একেলগে আচলতে ওলাই আহিছে আৰু মটক জনগোষ্ঠীৰ যি গছতলৰ বিহু সেই পৰম্পৰা জীয়াই ৰাখিবলৈ সকলোৱে চেষ্টা কৰিছে আৰু এই যি কাৰ্যসূচীত আচলতে দেখা পোৱা গৈছে বিভিন্ন ধৰণৰ যি সকলে আহি উপস্থিত হৈছে বিভিন্ন ধৰণৰ জাতীয় জনগোষ্ঠীৰ লোকসকলে আহিছে একেলগে আচলতে আৰু দেখুৱাইছোঁ যি অভিনেতা অভিনেত্ৰী কেইবাগৰাকী আহি উপস্থিত হৈছে বিদুৰ বাইকে ধৰি ইতিমধ্যে চুমি বৰা অভিনেত্ৰী চুমি বৰা তাৰ লগতে প্ৰিয়ম পল্লৱী সকলে এনেদৰে দেখা পোৱা গৈছে নৃত্য প্ৰদৰ্শন কৰিছে মটক জনগোষ্ঠীৰ যি গছতলৰ বিহু আজি আমি দেখুৱাইছোঁ নিউজ ইটনৰ দৰ্শকক এয়া হৈছে মটক জনগোষ্ঠীৰ অসমৰ এক অন্যতম জনগোষ্ঠী মটক জনগোষ্ঠী আৰু তাৰে গছতলৰ বিহু এনেদৰে একেলগে আচলতে গাভৰু যিসকল আছে সকলে আচলতে ওলাই আহিছে আৰু এনেদৰে গছতলৰ বিহু যিটো পৰম্পৰাগত বা এমহীয়াকৈ মটক জনগোষ্ঠীৰ লোকসকলে উদযাপন কৰে আৰু এই মুহূৰ্ততে দেখা পোৱা গৈছে এক সুন্দৰ মুহূৰ্ত যিটো অভিনেতা কে কেৰ পৰা আৰম্ভ কৰি কেইবাগৰাকীও আচলতে অভিনেত্ৰী বাহি অভিনেতা অভিনেত্ৰী আহি উপস্থিত হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ দেখুৱাইছোঁ আৰু যিহেতু বিউটি বাইলুং আছে আৰু এনেদৰে আচলতে কঁকাল ভাঙি ভাঙি সকলে নাচিছে গছতলৰ বিহু আচলতে মটক জনগোষ্ঠীৰ যি পৰম্পৰা সেই পৰম্পৰা আচলতে ৰক্ষা কৰিবলৈ যত্ন কৰিছে আৰু আমি দেখুৱাইছোঁ এই মুহূৰ্তত এক ঐতিহাসিক মুহূৰ্ত এই মুহূৰ্তত আৰু কেইবাগৰাকী লোক আছে জানিবলৈ যত্ন কৰিম দাদা কি ক'ব খুব সুন্দৰ এক পৰিৱেশ আচলতে অপূৰ্ব প্ৰথমবাৰৰ কাৰণে মটকসকলৰ গছতলৰ বিহুত আহি উপস্থিত হৈছোঁহি সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ তিনিচুকীয়া জিলা সমিতিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই ধৰণেৰে নিজৰ জাতীয় ঐতিহ্যক আজিৰ তাৰিখলৈকে ধৰি ৰাখিব পৰাটো খুব ডাঙৰ কথা আশা কৰিছোঁ এই ধাৰাবাহিকতা অটুট থাকক আৰু মটকসকলৰ জাতীয় কৃষ্টি সংস্কৃতি ঐতিহ্যই বিশ্ব দৰবাৰত আৰু ভালদৰে স্থান লাভ কৰিবলৈ সক্ষম হওক আমি দেখুৱাইছোঁ আচলতে এনেদৰে সকলোৱে আহি উপস্থিত হৈছে আৰু মটক জনগোষ্ঠীৰ যি পৰম্পৰা ৰক্ষা কৰিবলৈ যত্ন কৰিছে আৰু এফালৰ পৰা আমি দেখুৱাই গৈছোঁ কেইবাজনো আচলতে অভিনেতা অভিনেত্ৰী আহি উপস্থিত হৈছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আজি অংশগ্ৰহণ কৰিছে আৰু যিহেতু আমাৰ লগত দেখা পোৱা গৈছে অভিনেতা গুঞ্জন কলিতা আছে তেখেতৰ পৰা কিছু কথা জানিব যত্ন কৰিম দাদা কি ক'ব কেনেকুৱা লাগিছে বিৰাট ভাল লাগিছে নিজৰ জেগা হয় ইয়াতে ডাঙৰ দীঘল হৈছোঁ আজি ইমান ধুনীয়া পৰিৱেশ পাই ভাল লাগিছে বিৰাট ধুনীয়া হয় আমি দেখুৱাইছোঁ সুন্দৰ পৰিৱেশ আৰু যিটো শ্যামকানু মহন্ত আমাৰ লগত উপস্থিত আছে তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা লাগিছে মনৰ অনুভৱ অপূৰ্ব ফিলিং মই একচুৱেলি শুনি আছিলোঁ গছ বিহুৰ কথা গছ বিহুটো যে ইমান আকৰ্ষণীয় বহুত দিনে শুনি আছিলোঁ মটকসকলে প্ৰথম বিহু আৰম্ভ কৰিছিলে আজি প্ৰথম দেখিলোঁ আৰু মই ভাবিছোঁ এইটো আৰু লৈ যাব লাগে এইবাৰ আমি ৰঙালীত মটকসকলৰ গছ বিহু কলাবৰী নৃত্য প্ৰদৰ্শন কৰিব চেষ্টা কৰিম মটক সংস্কৃতি আমি বাহিৰত লৈ যাম আজি মই এইটো ক'বলৈ আহিছোঁ আমি পাৰিলে নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লীতো লৈ যাম আৰু সেইকাৰণে মোক যে উদ্বোধক হিচাপে মাতিছে মই সেইকাৰণে খুব ভাল পাইছোঁ এইটো আমাৰ অন্তৰৰ কথা আৰু এইখন এটা সাংঘাতিক অসমৰ সংস্কৃতি মটকৰ সংস্কৃতি আমি এইটো বাহিৰত লৈ যাম আৰু হয় আমি দেখুৱাইছোঁ বিভিন্ন ধৰণৰ আচলতে দেখা পোৱা গৈছে সকলো লোক আহি উপস্থিত হৈছে আৰু যিহেতু আজি মটক জনগোষ্ঠীৰ যি পৰম্পৰা জীয়াই ৰাখিবলৈ ৰক্ষা কৰিছে আচলতে তেওঁলোকে এনেদৰে যি গছতলৰ বিহু আচলতে তেওঁলোকে আচলতে উদযাপন কৰে গাঁৱে গাঁৱে আমি দেখিবলৈ পোৱা যায় উজনি অসমৰ যিহেতু এক অন্যতম আচলতে এক জনগোষ্ঠী যিহেতু অন্যতম জনগোষ্ঠী মটক জনগোষ্ঠী আৰু মটক জনগোষ্ঠীৰ যি আচলতে ঐতিহাসিক গছতলৰ বিহু আজি এনেদৰে তিনিচুকীয়াৰ যি নপুখুৰী পাৰ্কত আচলতে ঐতিহাসিক নপুখুৰী পাৰ্কত প্ৰতিবাৰে আচলতে এনেদৰে উদযাপন কৰা হয় মটক বিহু বিশেষকৈ দেখুৱাইছোঁ সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ তৰফৰ পৰা আচলতে তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত নৱম বাৰ্ষিক যিহেতু মটক বিহু আজি ইয়াত আয়োজন কৰা হৈছে আৰু আমি দেখুৱাইছোঁ এক অন্যতম পৰিৱেশ যিহেতু একেলগে ইমান আচলতে অভিনেতা অভিনেত্ৰী একেলগে দেখা নাযায় আৰু এইখন একেখন মঞ্চত দেখা পোৱা গৈছে সকলোৱে আচলতে ৰাইজৰ লগত মিলি বিশেষ কৰি ক'ব লাগিব যিহেতু সকলোৱে ৰাইজৰ লগত মিলি একেলগে আজি এনেদৰে নৃত্য কৰিছে আৰু এই মুহূৰ্তত দেখা গৈছে এক অন্যতম পৰিৱেশ আমি দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু যিহেতু অভিনেতা কে কে আমাৰ লগত আছে আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম দাদা কেনেকুৱা লাগিছে অনুভৱ কেনেকুৱা আছে নাই খুব ধুনীয়া লাগিছে সকলো যে ইমান মানে দলে বলে ওলাই আহিছে ইমান ৰাইজ একেলগে আপোনালোকে আহিছে একদম একদম আমাৰো বিৰাট ভাল লাগিছে আমি কেইবাজনো আহিছোঁ প্ৰথম আহিছোঁ বিৰাট ভাল লাগিছে ধন্যবাদ
এয়া আসলে মটক বিহুর আমি পরিবেশ দেখালো তিনিচুকিয়ার নপুখুরীর পার আর এনেদরে আসলতে পুয়ার ভাগর পর যে কার্যসূচী বিভিন্ন ধরনের কার্যসূচী চলি আসে আর এই মুহূর্তে দেখা পাওয়া গেছে সকলে একলগে একত্রিত হয়ে এক অন্যতম জনগোষ্ঠীর মটক জনগোষ্ঠীর যি বিহু পালন করবলে চেষ্টা করেছে।